এইটো যোৱা বছৰৰে সিদ্ধান্ত আৰু কিন্তু কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে আমাৰ প্ৰাথমিক বিদ্যালয়সমূহত যিটো ছাত্ৰ ছাত্ৰীৰ সংখ্যা তাৰ ওপৰত নিৰ্ভৰ কৰি বিদ্যালয়ত এটা প্ৰধান শিক্ষক নিয়মীয়া প্ৰধান শিক্ষকৰ পোষ্ট ক্ৰিয়েট কৰা হ'ব আৰু এই সিদ্ধান্তটো এতিয়া আমি কাৰ্যকৰী কৰিবলৈ গৈ আছোঁ ইয়াৰ আগতে আমি হিচাপ কৰি লৈছোঁ যে আমাৰ কিমান বিদ্যালয়ত মানে ৰিকুইজিট নাম্বাৰৰ ষ্টুডেণ্ট আছে এইখিনি সময়তে আমাৰ এটা নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ল গতিকে অলপ তাৰতম্যও হৈছে ক'ৰবাত হয়তো দুটা কমিছে কিন্তু সৰহবিলাক সৰহসংখ্যক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়িছে আৰু যিহেতু ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়িছে যিটো আমি টাৰ্গেট ঠিক কৰি দিছিলোঁ সেইটোত পৰা বৃদ্ধি হোৱা বিদ্যালয়খিনিত আমি নিয়মীয়া প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিম চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত যিখিনি আমাৰ কণ্ট্ৰেকচুৱেল টিচাৰ আছে এছ এছ এ আৰু ষ্টেট পুলৰ সেই কণ্ট্ৰেকচুৱেল টিচাৰসকলক এটা অপশ্যন দিয়া গৈছে যিসকলে ঠিকাভিত্তিক চাকৰিটো যিহেতু তাতো স্কেল পে তেওঁলোকে পায় ৰেগুলাৰ শিক্ষকে পোৱা আন সকলো ধৰণৰ বেনিফিট তেওঁলোকে দিয়ে সমহাৰত লাভ কৰে গতিকে কিন্তু তেওঁলোকে পেঞ্চন নাপায় বা ফেমিলি পেঞ্চন তেওঁলোকে নাপায় নিয়মীয়া হ'লে পেঞ্চন ফেমিলি পেঞ্চন পাব এতেকে যিসকল শিক্ষকে নিয়মীয়া হ'ব বিচাৰিছে তেওঁলোকক আমি নিয়মীয়াকৰণ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ আৰু যিসকলে ঠিকাভিত্তিকেই হৈ থাকিব বিচাৰিছে কাৰণ নিয়মীয়াকৰণ হ'লে এতিয়া হ'ব 2024ত তো এফেক্ট ডেটটো তেওঁলোকৰ চাকৰিৰ যিদিনা জইন কৰে সেইদিনাৰ পৰা হ'ব গতিকে সেইদিনাৰ পৰা হ'লে তেওঁলোকৰ বহুতৰ যি ইনক্ৰিমেণ্টবিলাক আছিলে দৰমহাৰ সেই ইনক্ৰিমেণ্টৰ পৰা বঞ্চিত হ'ব কিন্তু অন্যফালে এফালে ইনক্ৰিমেণ্ট হেৰুৱাব অন্যফালে তেওঁলোকে পেঞ্চন বা ফেমিলি পেঞ্চনৰ বেনিফিটটো পাব চ' সিদ্ধান্তটো শিক্ষকজনে ল'ব লাগিব আৰু সৰহসংখ্যক শিক্ষকে সিদ্ধান্ত লৈছে আৰু লৈ আমি যি ফৰ্ম দিছিলোঁ তাত তেওঁলোকে অপশ্যন দাখিল কৰিছে আৰু এইখিনি সমগ্ৰ শিক্ষাৰ পৰা চৰকাৰলৈকে আহিছে আমি সোনকালে এইটো প্ৰচেছ কৰি এই বিত্তীয় বৰ্ষতে আমি ইয়াৰ মীমাংসা কৰি পেলাম আমি যোৱা বছৰৰ পৰা এটাত ফ'কাছ কৰিছোঁ যে গণিত আৰু বিজ্ঞানত আমাৰ যাতে শিকনটো পাঠদানটো উন্নত হয় ভাল হয় তাৰ কাৰণে গণিত আৰু বিজ্ঞানৰ শিক্ষকসকলৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে আমি CBSEৰ গণিত আৰু বিজ্ঞানৰ ক্ষেত্ৰত CBSEৰ যিটো টিচিং মেথডলজি সেই টিচিং মেথডলজিটো আমি এডপ্ট কৰিছোঁ সেইটো আমি গ্ৰহণ কৰিছোঁ একেটা সময়তে কেৱল অসমীয়া নহয় সকলো MIL বিষয়বিলাকত ছাত্ৰ ছাত্ৰীসকলৰ ফলাফল খুব বেয়া এতেকে MIL অসমীয়া বেংগলী বড়ো ইয়াতো আমি টিচাৰ ট্ৰেইনিঙৰ এটা বিশেষ ব্যৱস্থা কৰাৰ পৰিকল্পনা কৰিছোঁ।